মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই তোমালোকক আজি অসমীয়া সাহিত্য মাধুৰীৰ অন্তৰ্গত ষষ্ঠমান শ্ৰেণীৰ ব্যাকৰণৰ পাঠ লিংগ পাঠ 19 এই বিষয়ে কিছু বুজাবলৈ চেষ্টা কৰিম। তোমালোকে মনোযোগ দি শুনিবা যে পাঠটোৰ নাম হৈছে লিংগ। এতিয়া আমি লিংগ বুলি ক'লে লিংগ কাক বোলে এই কথাটো আমি প্ৰথমেই জানিব লাগিব যে লিংগ কাক বোলে। সংজ্ঞা হ'ল লিংগ, অর্থাৎ ইংরেজিত কব জেন্ডার লিঙ্গ। যে ব্যাকরণত মতা বা পুরুষবাচক মাইকী বা ইস্তিবাচক যোগোৱা লক্ষণ বা চিহ্নকে লিঙ্গ বোলে। ব্যাকরণ মতে মতা মাইকী অথবা পুরুষ ইতিবাচক শব্দক লিঙ্গ বোলে। লিংগ বোলে যিবোৰ শব্দই মতা বা পুৰুষক বুজায় যিবোৰ শব্দ মতা বা পুৰুষক বুজায় মতা বা পুৰুষক বুজায় সেইবোৰ শব্দ পুলিংগ পুংলিংগ আৰু যিবোৰ শব্দই মাইকী বা স্ত্ৰী বুজায় কি বুজায় সেইবোৰ শব্দক স্ত্ৰীলিংগ বোলে। যেনে পুলিংগ ৰজা ল'ৰা বোপাই ল'ৰা বুঢ়া নগৰ আদি স্ত্ৰীলিংগ স্ত্ৰীলিংগ ৰাণী বালিকা বাঘিনী বুঢ়ী এইবিলাক এইবোৰ হৈছে ৰাণী বালিকা বাঘিনী লগৰী বুঢ়ী এইবোৰে স্ত্ৰী বুজায় মহিলা। যিবোৰ শব্দই মতা মাইকী একোকে নুবুজায় মতা তথা মাইকী
কোনোটোকে বুজায় তাকে নুবুজায় অর্থাৎ জড় বা জীবহীন পদার্থক বুজায়, জড় বা জীবহীন পদার্থক বুজায় তাকে কিল্বলিঙ্গ বলে। যেনে গছ, ফুল, মেজ, চকী, কলম, কাগজ, কিতাপ, বহি ইত্যাদি ইত্যাদি কলম, কগিজ, বহি ইত্যাদি, এইবোৰ হৈছে যিবোৰ পদাৰ্থ হয় মতা মাইকী একোকে নুবুজায়, অৰ্থাৎ জড় পদাৰ্থক বা জীৱহীন পদাৰ্থক বুজায়, সেইবোৰকে কিল্বলিংগ বোলে। তাৰপিছত আকৌ কিছুমান শব্দই স্ত্ৰী পুৰুষ উভয়কে বুজায়, সেইবোৰ শব্দকে উভয় লিংগ বোলে। যেনে মানুহ, গৰু, মাছ, মাখি, ভুমুৰা, ফুল ইত্যাদি। কিছুমান শব্দ আছে যিবোৰ শব্দ মতা আৰু মাইকী উভয়কে বুজায়, গতিকে সেইবোৰ শব্দক উভয়লিংগ বোলে। আমি সেয়ে আমি ক'ব পাৰোঁ যে অসমীয়া ব্যাকৰণ মতে লিংগ চাৰি প্ৰকাৰ। এক পুলিংগ, দুই স্ত্ৰীলিংগ, তিনি উভয় লিংগ, চাৰি কিল্বলিংগ। এইকেইটা হৈছে লিংগ। এতিয়া আমি চাওঁ কেনেকৈ পুলিংগৰ পৰা স্ত্ৰীলিংগ কৰা হয়, স্ত্ৰীলিংগৰ পৰা পুলিংগ কৰা হয়। ইয়াৰে আমি দুটা দুটা উদাহৰণ দিম যে লিংগ বিভাগ বিশেষ্য পদৰ ক্ষেত্ৰতে ঘাইকৈ দেখা যায়। জ্যেষ্ঠ পুত্ৰ, কনিষ্ঠা কন্যা, চঞ্চল পুৰুষ, চঞ্চল নাৰী আদি। অসমীয়া ভাষাত দীঘৈ নি অনি ঋ প্ৰত্যয়ত পুলিংগৰ পৰা স্ত্ৰীলিংগ কোৱা হয়। পুলিংগৰ
পৰা স্ত্ৰীলিংগ দীঘৈ নি অনি ৰি ৰি প্ৰত্যয়ৰ সহায়ত কৰা হয়, যেনে পুলিংগ স্ত্ৰীলিংগ, পুলিংগ স্ত্ৰীলিংগ, দীঘৈ বুন্দা বুন্দি, শিয়াল শিয়ালি। তাৰপিছত আহিলে নি কোৱা কাউৰী, নি চিলা চিলনি, নি অনি বাঘ বাঘিনী ইত্যাদি। এনেকৈ আমি ভাগ কৰিব পাৰোঁ। তাৰোপৰি তাৰপিছত অজলা আজলি, কুমাৰ কুমাৰণী কুমাৰ কুমাৰণী, ছাত্ৰ ছাত্ৰী, ঈশ্বৰ ঈশ্বৰী, গোৱাল গোৱালনী ইত্যাদি। সংস্কৃত শব্দত অনি যোগ কৰি, সংস্কৃত শব্দত অনি যোগ কৰি পুং আৰু স্ত্ৰী, ইন্দ্ৰ ইন্দ্ৰাণী, ইন্দ্ৰ ইন্দ্ৰাণী, শিৱ শিৱানী, মাতুল মাতুলনী, ঈশান ঈশান ঈশানী ইত্যাদি। তাৰপিছত জাতিবাচক শব্দৰ, জাতিবাচক শব্দৰ আগত মতা মাইকী শব্দ ব্যৱহাৰ কৰি, জাতিবাচক শব্দৰ আগত মতা মাইকী শব্দ ব্যৱহাৰ কৰি লিংগ পৰিৱৰ্তন কৰা হয়, লিংগ পৰিৱৰ্তন কৰা হয়, যেনে পুং স্ত্ৰী। জাতিবাচক মত কুকুৰ, মতা কুকুৰ, গৰু মতা গৰু, তাৰপিছত মতা কুকুৰ মাইকী কুকুৰ, মতা গৰু মাইকী গৰু, এইটো স্ত্ৰী পুং, এইটো জাতিবাচক শব্দ, জাতিবাচক শব্দ।
এইটো এনেকৈ আমি ভাগ কৰিব পাৰোঁ জাতিগছৰ জাতিবাচক শব্দৰ পিছত টু আৰু জনি প্ৰয়োগ কৰি জাতিবাচক শব্দৰ পাছত টু আৰু জনি প্ৰয়োগ কৰি জাতিবাচক শব্দ পুং আৰু স্ত্ৰী হল এতিয়া যেনে ম ম মহটো মহজনী ঘোঁৰা ঘোঁৰা ঘোঁৰাটো ঘোঁৰাজনী এনেকৈ এনেকৈ আমি জাতিবাচক শব্দৰ পৰাও টু আৰু জনী প্ৰয়োগ কৰিব পাৰোঁ বিভক্তি গ'ল আমি লিংগ প্ৰকাশ কৰি আছোঁ যে ব্যাকৰণ মতা পুৰুষ মাইকী স্ত্ৰীবাচক শব্দ বুজোৱাকে লিংগ বোলে যিবোৰে মতা বুজায় পুলিংগ যিবিলাকে মাইকী বুজায় স্ত্ৰীলিংগ আৰু যিবিলাকে মতা মাইকী একোকে নুবুজায় সেইবোৰক কিল্বলিংগ আৰু যিবিলাকে স্ত্ৰী পুৰুষ উভয়কে বুজায় সেইবিলাকক উভয়লিংগ বুলি কোৱা হয় এনেদৰে চাৰি প্ৰকাৰৰ লিংগ আমি ভাগ কৰিব মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকক আজি অসমীয়া সাহিত্য মাধুৰীৰ অন্তৰ্গত ষষ্ঠমান শ্ৰেণীৰ ব্যাকৰণৰ পাঠ লিংগ পাঠ 19 এই বিষয়ে কিছু বুজাবলৈ চেষ্টা কৰিম তোমালোকে মনোযোগটি শুনিবা যে পাঠটোৰ নাম হৈছে লিংগ এতিয়া আমি লিংগ বুলি ক'লে লিংগ কাক বোলে এই কথাটো আমি প্ৰথমেই জানিব লাগিব যে লিংগ কাক বোলে সংজ্ঞা হ'ল লিংগ অৰ্থাৎ ইংৰাজীত ক'ব জেণ্ডাৰ লিংগ যে ব্যাকৰণত মতা বা পুৰুষবাচক মাইকী বা স্ত্ৰীবাচক যোৱা লক্ষণ বা চিহ্নকে লিংগ বোলে ব্যাকৰণ মতে মতা মাইকী অথবা পুৰুষ ইতিবাচক শব্দক লিংগ বোলে লিংগ বোলে যিবোৰ শব্দই মতা বা পুৰুষক বুজায় যিবোৰ শব্দৰ মতা বা পুৰুষক বুজায় মতা বা পুৰুষক বুজায় সেইবোৰ শব্দক পুলিংগ পুংলিংগ আৰু যিবোৰ শব্দই মাইকী বা স্ত্ৰী বুজায় স্ত্ৰী বুজায় সেইবোৰ শব্দক স্ত্ৰীলিংগ স্ত্ৰীলিংগ বোলে যেনে
পুলিঙ্গ, রজা লড়া বোপাই, লড়া বুহা নগর আদি স্ত্রীলিঙ্গ স্ত্রীলিঙ্গ রানী বালিকা বাঘিনী বুহী এইবিলাক এইবোৰ হৈছে ৰাণী বালিকা বাঘিনী লগৰী বুহী এইবোৰ স্ত্ৰী বুজায় মহিলা যিবোৰ শব্দই যিবোৰ শব্দই মতা মাইকী একোকে নুবুজায় মতা তথা মাইকী কোনোটোকে নুবুজায় তাকে নুবুজায় অৰ্থাৎ জ্বৰ বা জীৱহীন পদাৰ্থক বুজায় জ্বৰ বা জীৱহীন পদাৰ্থক বুজায় তাকে কিল্বলিংগ বোলে যেনে গছ ফুল মেচ চকী কলম কাগজ কিতাপ বহি ইত্যাদি ইত্যাদি কলম কগিজ বহি ইত্যাদি এইবোৰ হৈছে যিবোৰ পদাৰ্থ হয় মতা মাইকী একোকে নুবুজায় অৰ্থাৎ জড় পদাৰ্থক বা জীৱহীন পদাৰ্থক বুজায় সেইবোৰকে কিল্বলিংগ বোলে তাৰপিছত আকৌ কিছুমান শব্দই স্ত্ৰী পুৰুষ উভয়কে বুজায় সেইবোৰ শব্দকে উভয় লিংগ বোলে যেনে মানুহ গৰু মাছ মাখি ভুমুৰা ফুল ইত্যাদি এতিয়া কিছুমান শব্দ আছে যিবোৰ শব্দ মতা আৰু মাইকী উভয়কে বুজায় গতিকে সেইবোৰ শব্দক উভয়লিংগ বোলে আমি
কব পাৰো যে অসমীয়া ব্যাকৰণ মতে লিংগ চাৰি প্ৰকাৰ এক পুলিংগ দুই স্ত্ৰীলিংগ তিনি উভয় লিংগ আৰু চাৰি কিল্ব লিংগ এইকেইটা হৈছে লিংগ। এতিয়া আমি চাওঁ কেনেকৈ পুলিংগৰ পৰা স্ত্ৰীলিংগ কৰা হয়, স্ত্ৰীলিংগৰ পৰা পুলিংগ কৰা হয়। ইয়াৰে আমি দুটা দুটা উদাহৰণ দিম যে লিংগ বিভাগ বিশেষ পদৰ ক্ষেত্ৰতে ঘাইকৈ দেখা যায়। জ্যেষ্ঠ পুত্ৰ, কনিষ্ঠা কন্যা, চঞ্চল পুৰুষ, চঞ্চল নাৰী আদি অসমীয়া ভাষাত দীঘৈ নি অনি ঋ প্ৰত্যয়ত পুলিংগৰ পৰা স্ত্ৰীলিংগ কোৱা হয়। পুলিংগৰ পৰা স্ত্ৰীলিংগ দীঘৈ নি অনি ঋ প্ৰত্যয়ৰ সহায়ত কৰা হয়, যেনে পুলিংগ স্ত্ৰীলিংগ, পুলিংগ স্ত্ৰীলিংগ, দীঘৈ বুন্দা বুন্দি, শিয়াল শিয়ালি। তাৰপিছত আহিলে নি কোৱা কাউৰী, নি চিলা চিলনী, নি অনি বাঘ বাঘিনী ইত্যাদি। এনেকৈ আমি ভাগ কৰিব পাৰোঁ। তাৰোপৰি তাৰপিছত অজলা আজলি, কুমাৰ কুমাৰণী, কুমাৰ কুমাৰণী, ছাত্ৰ ছাত্ৰী, ঈশ্বৰ ঈশ্বৰী, গোৱাল গোৱালনী ইত্যাদি। সংস্কৃত শব্দত অনি যোগ কৰি পুং আৰু স্ত্ৰী, ইন্দ্ৰ ইন্দ্ৰাণী, ইন্দ্ৰ ইন্দ্ৰাণী, শিৱ শিৱানী, মাতুল মাতুলনি, ঈশান ঈশান ঈশানী ইত্যাদি।
তাৰপিছত জাতিবাচক শব্দৰ জাতিবাচক শব্দৰ আগত মতা মাইকী শব্দ ব্যৱহাৰ কৰি জাতিবাচক শব্দৰ আগত মতা মাইকী শব্দ ব্যৱহাৰ কৰি লিংগ পৰিৱৰ্তন কৰা হয় লিংগ পৰিৱৰ্তন কৰা হয় যেনে কুমিস্ত্ৰী জাতিবাচক মত কুকুৰ মতা কুকুৰ গৰু মতা গৰু তাৰপিছত মতা কুকুৰ মাইকী কুকুৰ মতা গৰু মাইকী গৰু এইটো স্ত্ৰী এইটো পুং এইটো জাতিবাচক শব্দ জাতিবাচক শব্দ এইটো এনেকৈ আমি ভাগ কৰিব পাৰোঁ জাতিগছৰ জাতিবাচক শব্দৰ পাছত টু আৰু জনী প্ৰয়োগ কৰি জাতিবাচক শব্দৰ পাছত টু আৰু জনী প্ৰয়োগ কৰি জাতিবাচক শব্দ পুং আৰু স্ত্ৰী হ'ল এতিয়া যেনে মহটো মহজনী ঘোঁৰাটো ঘোঁৰাজনী এনেকৈ আমি জাতিবাচক শব্দৰ পৰাও টু আৰু জনী প্ৰয়োগ কৰিব পাৰোঁ বিভক্তি গ'ল আমি লিংগ প্ৰকাশ কৰি আছোঁ যে ব্যাকৰণ মতা পুৰুষ মাইকী স্ত্ৰীবাচক শব্দ বুজোৱাকে লিংগ বোলে যিবোৰে মতা বুজায় পুলিংগ যিবিলাকে মাইকী বুজায় স্ত্ৰীলিংগ আৰু যিবিলাকে মতা মাইকী একোকে নুবুজায় সেইবোৰক কিল্বলিংগ আৰু যিবিলাকে স্ত্ৰী পুৰুষ উভয়কে বুজায় সেইবিলাকক উভয়লিংগ বুলি কোৱা হয় এনেদৰে চাৰি প্ৰকাৰৰ লিংগ আমি ভাগ কৰিব